পানী পানী অলপ মাৰি দিব লাগিছিল পাই মই আহি থাকোঁতে মানে গাড়ীখনত যেতিয়া আহি আছোঁ মই ভিতৰৰ পৰা এচি ফালৰ পৰা মানে ধোঁৱা ওলাইছে ধোঁৱা ওলোৱাৰ পিছত মই গম পাইছোঁ যে শ্বৰ্ট চাৰ্কিট হৈছে বুলি ভাবি পেলাই মই মানে গাড়ীৰ পৰা নামি দিলোঁ নমাৰ পিছত মই হোমৰ ৰাইচ আহিলে আহি পেলাই মানে গাড়ীখন বনাই দাঙি দিছে হয় গোটেই জ্বলি আছে জ্বলি পেলাই মানে গোটেই মই গাড়ীৰ চব বস্তু ক্ষতি হ'ল আইনাও ভাঙ জ্বলি গৈছে আৰু লগতে যিমানখিনি বেটেৰী আছিলে আৰু যি যি বস্তু আছিলে সেইখিনি সকলো সম্পূৰ্ণ জ্বলি গৈছে আৰু মই মানে হতভম্ব হৈ গৈছোঁ মানে ভয়ো লাগিছে ভিতৰত সোমাই থাকিব সেইকাৰণে নামি আহি পেলাই দেখিছোঁ যে হয় গোটেইখিনি জ্বলি আছে মই গাড়ীত বহি আছিলোঁ হয় মহম্মদ তফিক আহমেদ মোৰ নামতে আছে হয় তফিক আহমেদৰ নামত আছে এখন ইণ্ডিগ' হয় থানা সন্মুখতে জ্বলিছে থানা মানুহ পুলিচ আহি মোক সহায় কৰিছে তেওঁলোকে পানী মাৰি মেলি জুইখিনি নুমুৱাই দিছে তেওঁলোকে হয় ৰখাই থৈছিলোঁ মই মানে ধোঁৱা ওলোৱা দেখিহে মই ৰানিঙত মানে নামি দিছোঁ দেখিছোঁ যে হয় ধোঁৱা ওলাই আছে তাৰপিছত তেওঁলোকৰ মানুহ আহি খুলি মেলি দিছে লগতে দাঙি দিছে বনেত আহি ইয়াৰ ৰাইজৰ মানুহে তাৰপিছত আহি পুলিচ আহিয়ে মোক সহায়ো কৰি দিছে তেওঁলোকে আহি আৰু তেওঁলোকক ধন্যবাদ দিছোঁ মই মিডিয়ামৰ যোগেদি যে পুলিচে আহি মোক যথেষ্ট সহায় কৰিছে পানী মাৰিছে আৰু ৰাইজে মোক সহায় কৰিছে সকলোকে মই ধন্যবাদ দিছোঁ আৰু মোৰ প্ৰাণৰ ৰক্ষা মই বাচিলোঁ বুলি মই আশা কৰোঁ নহয় যদি মই ৰানিঙত থকাহেঁতেন আজি হয়তো মোৰ মৃত্যুবৰণ হ'লো মই গাড়ী কাগজপত্ৰ সকলো সম্পূৰ্ণ আছে এনেকৈ শ্বৰ্ট চাৰ্কিট হৈ গ'লে ভয়ংকৰ পৰিস্থিতি হয় যিহেতু ৰানিঙত থকাহেঁতেন মানে ধৰি লওক লকো হৈ গ'ল হয় বা জুইও জ্বলি গ'ল হয় তেতিয়া মানে ৰানিঙত থকাহেঁতেন প্ৰব্লেম আছিলে বুলি মই মই কথম বি ৰখাবলৈ ধন্যবাদ জনাইছোঁ মই সকলোকে আৰু ভগৱানক ৰেজিষ্ট্ৰেশ্যন গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন নকৰা চোৱা গৰি আছে শিকা গুমিন গুমিন নহয় বোলে তামোচ এই তেনে আছিলোঁ